রাজ্যত অব্যাহত আছে হিন্দী ভাষা বাধ্যতামূলক সন্দৰ্ভত ক্ৰিয়া প্ৰতিক্ৰিয়া। গৃহমন্ত্ৰী অমিত শাহে উত্তৰ পূবত হিন্দী বাধ্যতামূলক হ'ব বুলি ঘোষণা কৰাৰ পাছতে সৰ্বত্ৰে প্ৰতিক্ৰিয়া। এতিয়াৰে পৰা ছাত্ৰ-ছাত্ৰীসকলে দশম শ্ৰেণীলৈকে পঢ়িব লাগিব হিন্দী ভাষা। সমগ্র দেশতে ইংরাজির বিকল্প ভাষা হব হিন্দি। গৃহমন্ত্রী অমিত শাহর ঘোষণার পাছতেই সর্বত্রে কেবল প্রতিক্রিয়া। হিন্দি ভাষা বাধ্যতামূলক সন্দর্ভত মুখ্যমন্ত্রীর মন্তব্য, মই ভালকৈ হিন্দি নজনার বাবে বাহিরত কথা কবলৈ ভয় খাও। গৃহমন্ত্রী অসমীয়া ভাষা শিকিব নালাগে বুলিতো কোৱা নাই। অমিত শাহ ডাঙরিয়া যেতিয়া কৈছে যে ক্লাস টেনলৈকে লড়া ছোৱালীয়ে হিন্দি ইংরাজি পঢ়িব, তেওঁটো কোৱা নাই যে অসমীয়া ভাষাটো বাদ দিব। গতিকে হিন্দীৰ প্ৰতি ভাৰতৰ নিষ্ঠাৰ মাতৃভাষাৰ প্ৰতি অনিষ্ঠাক নুবুজায়। মই হিন্দী নজনা কাৰণে পদে পদে নিজক মই দিগদাৰ পাওঁ দিল্লীত কথা ক'বৰ কাৰণে। ইফালে হিন্দী ভাষা সন্দৰ্ভত সাংসদ অজিত কুমাৰ ভূঞাৰ প্ৰতিক্ৰিয়া। হিন্দী ভাষা বাধ্যতামূলক কৰা হ'ব বুলি কোৱা হৈছে আৰু দশম শ্ৰেণীলৈকে হিন্দী পঢ়িব লাগিব, এইটো বাধ্যতামূলক কৰা হৈছে। আৰু ইতিমধ্যে আটাইকেইখন ৰাজ্যই এই বিষয়টো মানি লৈ তাক ৰূপায়ণ কৰিছে বুলি ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহে সংসদৰ ভাষা সম্পৰ্কীয় সমিতিত এই কথা ঘোষণা কৰিছে। আৰু ইতিমধ্যে দেখা গৈছে যে ইয়াৰ আগতেও আর এস এসর যে হিন্দু হিন্দি হিন্দু আর হিন্দুস্তান তেওঁলোকৰ যে দর্শন আছিল আর তেওঁলোকৰ যে পরিকল্পনা আছিল সেইটো বিজেপিয়ে বিভিন্ন ধরনেরে রূপায়ণ করার চেষ্টা করে আহিছে। আর ক্ষুদ্র জাতি জনগোষ্ঠী সমূহৰ বিরুদ্ধে এক ষড়যন্ত্র লিপ্ত হয়ে আহিছে। ইয়ার প্রমাণ চাৰিওফালে সিঁচৰিত হৈ আছে। ইতিমধ্যে তেওঁ হিন্দী বাধ্যতামূলক কৰা হ'ব আৰু কেবিনেটৰ শতকৰা 70% কাম কাজ হিন্দীত হৈছে বুলি কোৱাৰ লগে লগে আমি দেখিলোঁ যে দক্ষিণৰ ৰাজ্যসমূহত তীব্ৰ প্ৰতিক্ৰিয়া হৈছে। আৰু দেখা গৈছে যে অমিত শ্বাহে পশ্চিমবংগ উৰিষ্যা বা দক্ষিণৰ ৰাজ্যসমূহত অসম তথা উত্তৰ পূৰ্বাঞ্চলত যি ধৰণে প্ৰয়োগ কৰাৰ কথা কৈছে সেই ধৰণে কবলৈ সাহস গোটাব পৰা নাই। কেন্দ্ৰীয় বিদ্যালয়সমূহত হিন্দী শিক্ষক নিযুক্তি দিয়া সন্দৰ্ভত মৰাণত সদৌ তাই আহোম ছাত্ৰ সন্থাৰ সংবাদমেল। দুখ বিষয়, যিটো সময়ত অসমত ভাষা আন্দোলনত আজি 855 জন শ্বহীদ হৈ গৈছে, গতিকে তাৰপিছত অসমীয়া ভাষাটো জীয়াই ৰাখিবলৈ অসমীয়া কৃষ্টি সংস্কৃতি জীয়াই ৰাখিবলৈ আমি আন্দোলন কৰিবলগীয়া আছে। তাৰ স্বত্তেও কিন্তু আজি আমি এই কেইদিনমানৰ পৰা যিখিনি কথা শুনি আছোঁ বিজেপি চৰকাৰৰ যে বিভিন্ন বহিৰাজ্যৰ পৰা আনি হিন্দী ভাষাটোক তেখেতলোকে খুব এটা গুৰুত্ব প্ৰদান কৰিব বিচাৰিছে, গতিকে এইটো এটা খুব পৰিতাপৰ বিষয়। গতিকে আমি সদৌতাই আহোম ছাত্ৰ সন্থা এইখিনি ক্ষেত্ৰত তীব্ৰ আমি বিৰোধিতা কৰিছোঁ। আমাৰ যিবিলাক আমাৰ অঞ্চল আছে এই অঞ্চলবিলাকত যদি তেনেধৰণৰ যদি বহিৰাজ্যৰ পৰা যদি তেখেতলোকে শিক্ষক নিযুক্তি দিবলৈ তেখেতলোকে চেষ্টা কৰে এইখিনি ক্ষেত্ৰত আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন আমি গঢ়ি তুলিবলৈ বাধ্য হ'ম। যি যোগদান কাৰ্যসূচী আছিলে এই যোগদান কাৰ্যসূচীত মৰাণৰ কেইবাজনো খুব উদ্যমান যুৱকে আজি সদৌতাই আহোম ছাত্ৰ সন্থাৰ প্ৰতি আকৃষ্ট হৈ আজি যোগদান কৰিছেহি আৰু প্ৰায় 20 জনৰ অধিক যুৱকে আমাৰ আজি যোগদান কাৰ্যসূচীত যোগদান কৰিব। গতিকে আমি সদৌতাই আহোম ছাত্ৰ সন্থাৰ মহানাঞ্চলিক ডিব্ৰুগড় জিলা সমিতি মহকুমা সমিতি আৰু কেন্দ্ৰীয় সমিতি পৰিয়ালৰ পৰা তেখেতক আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু মৰাণৰ যিমান জ্বলন্ত সমস্যা আছে এই সমস্যাবিলাকত সঠিকভাৱে আমি চৰকাৰক দৃষ্টিগোচৰ কৰি যাতে সমস্যাবিলাক সমাধান কৰিব পাৰোঁ তাৰ বাবে আমি সদৌতাই আহোম ছাত্ৰ সন্থা মৰাণাঞ্চলিক সমিতি আমি সাংগঠনিক ভেটি অধিক শক্তিশালী কৰিব লাগিব। আৰু সেই উদ্দেশ্যে আজি যিসকলে সদৌতাই আহোম ছাত্ৰ সন্থাৰ যোগদান কৰিছে তেখেতলোকৰ ওপৰতো গুৰুৰ দায়িত্ব থাকিব আৰু এই দায়িত্ব তেখেতলোকে অকল সদৌতাই আহোম ছাত্ৰ সন্থাই আহোম জনগোষ্ঠীটোৱেই নহয় অসমত বসবাস কৰা প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ সমস্যাৰ ক্ষেত্ৰত আমি
সদায় মাত মাতি আহিছোঁ আৰু সদায় মাত মাতি যাম। গতিকে আগন্তুক দিনতো আজি যিসকল সদস্যই আমাৰ ইয়াত যোগদান কৰিছে সকলোৱে সেই উদ্দেশ্য আগত লৈ আজি মৰাণৰ যিবিলাক সমস্যা আছে বা বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক সমস্যা আছে সকলোৰে ক্ষেত্ৰত সম অধিকাৰ সমমৰ্যাদা পোৱাৰ ক্ষেত্ৰত আমি সদায় মাত মাতি যাম। গতিকে বৰ্তমান যিখন চৰকাৰ চলি আছে বিজেপি চৰকাৰ কেন্দ্ৰীয় তথা ৰাজ্যত চলি আছে এই চৰকাৰখনক আমি সপ্তাহত পেলাবলৈ আমি বাধ্য হ'ম। গতিকে আজি এই প্ৰেছ মিটৰ আজি যোগদান কাৰ্যসূচীৰ জৰিয়তে আমি আমাৰ শক্তি আৰু ইয়াতকৈ যে অধিক শক্তিশালী কৰিবলৈ আমি সদতাই হ'ল ছাত্ৰসন্থাই বদ্ধপৰিকৰ। গতিকে আৰু যিসকল যুৱক যুৱতীয়ে সদতাই হোম ছাত্ৰসন্থাত যোগদান কৰিম বুলি তেখেতলোকে মনে প্ৰাণে যদি ভাবিছে তেখেতলোকে আমি আহ্বান জনাইছোঁ সকলোৱে সদতাই হোম ছাত্ৰসন্থাত যোগদান কৰি আগন্তুক দিনত আহোম জনগোষ্ঠীৰ যিবিলাক সমস্যা আছে অসমৰ যিবিলাক সমস্যা আছে সেই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত তেখেতলোকে অগ্ৰণী ভূমিকা গ্ৰহণ কৰিব বুলি মই আশা প্ৰকাশ কৰিছোঁ। বহিৰাজ্যৰ শিক্ষকক কেতিয়াও অসমত স্থান দিয়া নহ'ব বুলি সংবাদমেলত স্পষ্টীকৰণ ছাত্ৰ সংগঠনটোৰ। এনেদৰে এতিয়া ৰাজ্যত অব্যাহত আছে হিন্দী ভাষা বাধ্যতামূলক সন্দৰ্ভত ক্ৰিয়া প্ৰতিক্ৰিয়া। ব্যুৰ' ৰিপৰ্ট, অসম লাইভ 24।